হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকক কেইটামান অসমীয়াৰ সাধাৰণ জ্ঞানৰ প্ৰশ্ন দিম আৰু তাৰ উত্তৰো দিম। এইবোৰ তোমালোকৰ কিবা কুইজ প্ৰতিযোগিতাত বা কিবা কম্পিটিটিভ এক্সামত অহাৰ চান্স আছে। চ' ভিডিঅ'টো চাই থাকা। এইটো পাৰ্ট 2 আৰু পাৰ্ট 1টো আগতে দিয়া হ'ল, চাই ল'বা। 1 নম্বৰ কুৱেশ্যনটো হ'ল অসমৰ পুৰণি নাম কি? ইয়াৰ উত্তৰটো তোমালোকে সকলোৱে জানা, কামৰূপ। অসমৰ পুৰণি নাম আৰু এটা আছে, সেইটো হ'ল প্ৰাগজ্যোতিষপুৰ। 2 নম্বৰ কুৱেশ্যনটো হ'ল বিহগী কবি বুলি কোন অসমীয়া কবিক বুজায়? উত্তৰটো হ'ব ৰঘুনাথ চৌধুৰীক। 3 নম্বৰ কুৱেশ্যনটো হ'ল অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ নাম কি? উত্তৰটো হ'ব হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত। 4 নম্বৰ কুৱেশ্যনটো হ'ল ইংৰাজৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথম অসমীয়া কোন? ইয়াৰ উত্তৰটো হ'ব ছাৰ সৈয়দ ছাদুল্লাহ। 5 নম্বৰ কুৱেশ্যনটো হ'ল সাহিত্য অকাডেমী বঁটা লাভ কৰা ককাদেউতাৰ হাড় পুথিখন কোনে লিখিছিল বা পুথিখনৰ লেখক কোন? উত্তৰটো হ'ব নৱকান্ত বৰুৱা। এই 5 নম্বৰ কুৱেশ্যনটোৰ আনচাৰ তোমালোকে সকলোৱে নিশ্চয় জানা চাগে, কিয়নো এইটো নৱকান্ত বৰুৱাৰ বিষয়ে ক্লাছ 6ত যে আমাক অলপমান দিয়া আছিল, সবাতোকে আপোন নামৰ কবিতাটোত, তাতে দিয়া আছিল। 6 নম্বৰ কুৱেশ্যনটো হ'ল অসমৰ বুৰঞ্জী সৰ্বপ্ৰথম কোন সম্প্ৰদায়ে লিখে? ইয়াৰ উত্তৰটো হ'ব আহোমসকলে। 7 নম্বৰ কুৱেশ্যনটো হ'ল অসমৰ প্ৰথম ছনেট কবি কোন আছিল? উত্তৰ হ'ব হেমচন্দ্ৰ গোস্বামী। 8 নম্বৰ কুৱেশ্যনটো হ'ল প্ৰাক বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি কোন আছিল? উত্তৰটো হ'ব মাধৱ কন্দলী আৰু হেম সৰস্বতী। 9 নম্বৰ কুৱেশ্যনটো হ'ল শংকৰদেৱৰ প্ৰিয় শিষ্য কোন আছিল? উত্তৰ হ'ব মাধৱদেৱ। 10 নম্বৰ কুৱেশ্যনটো হ'ল অসমত প্ৰথম বিশ্ববিদ্যালয় কেতিয়া স্থাপিত হয়? উত্তৰ হ'ব 1948 চনত, আৰু সেই বিশ্ববিদ্যালয়টো ক'ত স্থাপিত হয়? গুৱাহাটীত। ঠিক আছে, তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি কিবা ভুল ভ্ৰান্তি আছে ক্ষমা কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবা। বাই বাই, যোৱা পঢ়াকৈ যোৱা।